আজি আমি আদর্শ গৰাকী গাঁও এই গাঁৱত আজি বিগত বহু দিন হল আমাৰ বৰষুণ হোৱা নাই আৰু যেতিয়াকে বৰষুণৰ অভাৱত গছ বন আপোনাৰ শুকাই গৈছে আৰু পশু পক্ষীৰ আপোনাৰ পানী খাবলৈ অভাৱ হৈছে আৰু লগতে আমাৰ খেতি পথাৰ সকলোখিনি শুকাই গৈছে আৰু যিসকল কৃষকে আমাৰ খেতিয়কসকলে খেতি কৰিছে সেই সকলোখিনি আপোনাৰ পানীৰ অভাৱত শুকাই মৰহি গৈছে আৰু সেয়ে আমি আজি সকলো গৰাকী গাঁৱৰ ৰাইজ মিলি এটা সিদ্ধান্তত উপনীত হলোঁ যে আমি সকলোৱে মিলি ভেকুলী বিয়া পাতোঁ যিহেতুকে আমাৰ পৰম্পৰা আগতে আমাৰ ককাদেউতাহঁতে পাতিছিলে ভেকুলী বিয়া আৰু সেই ভেকুলী বিয়া পাতিলে আমি শুনিছিলোঁ যে বৰষুণ আহে আৰু সেয়ে আমি আজি সকলো গাঁৱৰ ৰাইজ আগ্ৰহী যে আমি ভেকুলী বিয়া পাতোঁ আৰু বৰষুণ আহক আৰু সকলো ৰাইজৰ সুবিধা হওক সদৌগৰাকী গাঁৱৰ আমি গোটেই সংগঠন হিচাপে আজি আমি বিয়া এখন পাতিছোঁ ভেকুলী বিয়া আমাৰ গোটেই আজি গছ গছনি শুকাই গৈছে চাহপাতা বাগান শুকাই গৈছে গৰু ছাগলী ঘাঁহ বন নাইকিয়া হৈছে আমি গোটেই সদৌগৰাকী 700 মানুহ আজি একত্ৰিত হৈ আজি আমি গৰাকী গাঁৱত ভেকুলী বিয়া পাতিছোঁ গোটেই দেশবাসীক খুলি আমাক যেনে উপকৃত কৰে আমি এই কোনো কাৰণে আমি আজি এভাগ বিয়াখন আজি ভেকুলী বিয়া পাতিছোঁ সকলোৱে মিলিজুলি Do not forget to like, share and subscribe to the Assam Tribune.